কাব্যনীলৰ কবিতা সনৰ দেহা। মোৰ বুলিবলৈ চোন একোৱেই নাই, মাটি ভেটি লাম লাকুত সতি সন্তান। অহা বাটে গুচি যাম জীয়া শৰীৰ, কি পালো কি নাপালো সকলো সাঁথৰ। কৰণী ভৰাই কোনে সজাব শৰাই, কোনে শুনাব ৰাতিৰ নিচুকনি। হেঁপাহ পলুৱাই চাইলো এবাৰ, আকাশ সেউজীয়া পৃথিৱী সাগৰ, নদীৰ ঢল বতাহৰ শীতল পৰশ। বলুকাত বহি আঁকি থওঁ স্মৃতিৰ ছবি, প্ৰেমৰ উদ্যান পাৰ্ক সকলো শূন্য। অট্টালিকা অহা যোৱা বাট পথ খেলুৱৈ ধৰিব, ভেকেটা গোন্ধাব। পিক ৰঙা কৰি দিয়া সাৰুৱা ভাষণ, অট'গ্ৰাফ আলিংগন সকলো পৰি ৰ'ব। বা ফুলবোৰ জীপাল হৈ ফুলিব ধৰিছে, শব্দ সুৰ ছন্দ মাত সকলো লাহে লাহে। নিয়ন লাইটৰ দৰে পোহৰ কমি আহিছে। মান অভিমান খঙত ৰঙা পৰা গাল চকু, সূৰ্যোদয় সূৰ্যাস্ত আবেলিৰ হেঙুলীয়া। নাৱৰীয়াৰ পথ উজাই ভটিয়াই কৰা যাত্ৰা। পৃথিৱীৰ সকলো ৰং একে থাকিব, আকাশৰ ৰং কোনে সলনি কৰিব। সময়েহে সকলোকে সামৰি ল'ব। এদিন ভকতসকলে আহি ঘোষা গাব, গৃহস্থৰ কুশলাৰ্থে কি বোলা ভাল। আহ কি আশ্চৰ্য জীৱনৰ নাটক, মাজত মাথো আশাত বন্দী টনাটনি। এফালে টানে জমে এফালে সন্তানে, কোনফালে যাব কোনফালে ৰ'ব। এটুপি পানী মাহ হালধি সানি সনৰ দেহা 4 খুটি মাটিত পৰি ৰ'ব। ওপৰত উৰি থাকিব শোকৰ পতাকা। এদিন ঋতু আহিছিল, মোৰ খিৰিকীৰ নীলা পৰ্দাখন কপাই চিলমিল টোপনি ভাগি তাই সোমাই আহিছিল। তাই অহাৰ বাটে বাটে তাইৰ হাতৰ শীতল স্পৰ্শ, চকুৰ মুদ্ৰাত ফুলবোৰ ফুলি উঠিছিল। গছৰ পাতবোৰে থৰ হৈ চাই আছিল উৎকণ্ঠাৰে। মোৰ আঙুলিত ধৰি দেখুৱাইছিল পুৱাৰ আকাশ। উদং গছবোৰে বহু আকাংক্ষাৰে চাই আছিল তাইৰ মুখ, হাত আৰু লিহিৰি খোজ। চৰাইবোৰৰ চিঞনিত এটা সুৰ বৈ গৈছিল। এদিন ঋতু আহিছিল, বাটৰ ধূলি উৰুৱাই। তাইৰ মুখখনত আছিল 6টা বৰ্ণিল ৰং। তাইৰ স্বপ্নৰ আচল সাগৰীয় বতাহত এটা চিলাৰ দৰে উৰিছিল শব্দৰ ছন্দৰ তৰংগত। এদিন ঋতু আহিছিল আৰু সৰু সৰু শিশুবোৰক ভগাই দিছিল বতৰৰ ফল। আজিও শিশুবোৰে তাই অহাৰ বাটত ৰৈ থাকে, কি জানিবা ঋতু আহে। আকাশ চাবলৈ শিকা। এক গভীৰ উৎকণ্ঠা মোৰ বুকুত। এখন চহৰ, মানুহৰ ব্যস্ততা, যান জঁট আৰু ধূসৰ আকাশ। আজিকালি চহৰৰ মানুহবোৰে আকাশ চাবলৈ পাহৰিলে। ব্যস্ত পথ, ব্যস্ত মহানগৰ, কাৰোফালে চোৱাৰ সময় নাই, আনকি আত্মীয়ক। চহৰখন সলনি হ'ল, ওখ ওখ অট্টালিকাই গিলি থলে সেউজীয়া গছবোৰক। এজাক বৰষুণত একাঠু পানী, বাট পথ জৰাজীৰ্ণ। ফুটপাথত বজাৰ, চাৰিওফালে গেলা গণ। নাকত কাপোৰ বান্ধি আগবাঢ়ে সময়। বিবৰ্ণ আৰু ধূসৰ পৃষ্ঠাৰ পাণ্ডুলিপিৰ চহৰ, বৰ কৰুণ এখন জীয়া ছবি। কথা ক'বলৈ মানুহ নাই, ব্যস্ততাত সকলোৱে হেৰুৱালে এখন আকাশ। আকাশখনে ৰৈ চাই থাকে মানুহবোৰৰ বিবৰ্ণ মুখ। গাঁৱৰ তিনিআলিত বহি ভাবোঁ, সেইবোৰ আমাৰেই সতীৰ্থ। শিপাডাল গাঁৱৰ পৰাই আৰম্ভ হৈছিল, সময়ে আমাক পৃথক কৰিলে। ইয়াৰ আকাশ ফৰকাল, শীতল ৰিপ ৰিপ বতাহ। দুদিন নেদেখিলে সকলোৰে হাহাকাৰ। মানুহে মানুহক ইয়াত বুজি পায়, গভীৰ বিশ্বাস। একেলগে চাব পাৰি আকাশৰ বিশালতা। তুমি য'তেই নাথাকিলেও আকাশ চাবলৈ শিকা, এদিন আকাশৰ বিশালতাই তোমাক স্পৰ্শ কৰিব। জীৱন। এদিন আমি দেখা এই হেঙুলীয়া আকাশ, ফুলতৰা গান, চৰাইৰ যুঁজত দুফাল হোৱা বেলি, ৰ'দ অনা চৰাই একোৱেই নাথাকিব। সময়ৰ কৰুণ হাতৰ পৰশত সাঁচি থোৱা উশাহ, সপনৰ পক্ষীঘোৰা ভাল লগা সুৰহীন হ'ব। দীঘলীয়া যাত্ৰা চমু হৈ পোহৰ কুটি এন্ধাৰ নামিব। প্ৰাৰ্থনাত শৰাই ভৰাই অৰ্পণ কৰা ঋতুৰ ফুল এটা এটাকৈ শুকাব, পাতত উচুপনিৰ দৰে। এচুকত অশ্ৰুসিক্ত আঁচলৰ সূতাত সৰি পৰিব পুৱতিৰ উল্কা। বিবৰ্ণ জীৱনৰ পাণ্ডুলিপি। আমাৰ গৰ্বিত আকাশ, আবেলিৰ ৰং, সূৰ্যাস্ত এটা গান হৈ
পৰি ৰ'ব দিনান্তত দীঘল হৈ। ভাল লগা মুহূৰ্ত, প্ৰেমৰ অভিমান, প্ৰতিশ্ৰুতি ঠন ঠনকৈ আইনা ভগা দি ভাগি যাব। সকলোৰে যোৱাৰ পথ এটাই, যিটো অহাৰ জন্মদিনৰ মম আৰু আলিংগন এটা সাধু হ'ব, বৰ নিদাৰুণ জীৱনৰ সমীকৰণ আৰু সংজ্ঞা। প্ৰাপ্তি অপ্ৰাপ্তিৰ মাজত কম বোলা কথাখিনি হয়তো কোৱা নহ'ব। দুখৰ ভৰত কাতৰ সময়, এই সকলোবোৰ জানিও আমি বাদ বুলি অবাতে গৈ মৃগতৃষ্ণা বিচাৰোঁ। ক্ৰোধ, লালসা, অহংকাৰী মন বুদ্ধিৰে আজিও নিজক নুবুজিলোঁ। বিষয় বাসনাত ব্যস্ত জীৱন, ধুনীয়া চুলি, মুখ হাত আৰু চিকুণ শৰীৰ এদিন একোৰা জুইৰ শিখা হৈ উৰি যাব বিপৰীত। যাৰ এখন কাপোৰৰ অভাৱ, সিও নুচুব সেই কাপোৰ। যাৰ আশ্ৰয়ত আমি জীয়াই থাকোঁ, সকলো ঘৰা ঘৰি যাব। মাথো উৰি থাকিব শোকৰ পতাকা। এটুকুৰা হাড় ক্ষীণ পোহৰৰ এটা চাকি হৈ উভতি আহিবা। সিও দুদিন পিছত নুমাই থাকিব। ৰঙীন সাজ শুভ্ৰ হ'ব, শাখা সেন্দুৰ হেৰাই যাব। বৰ কৰুণ পৃষ্ঠাৰ এখন দলিল, যাৰ নাম জীৱন। উৎস এটাই পথ, উত্তৰ শূন্যতা, ৰং ধূসৰ।